নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক ইজুকেশ্যন ভৰ অসম চেনেলটোলৈ প্ৰথমতে স্বাগতম জনাইছোঁ। 1530টা পদৰ অনলাইন আবেদন লৈ থকা হৈছে আৰু কিছুমান পদৰ ইয়াতে অনলাইন আবেদনৰ লাষ্ট এটা আহিছে। তো ভিডিঅ'টো এফালৰ পৰা চাই যাব, কম সময়তে গোটেইকেইটা এডভাৰ্টাইজমেণ্টৰ বিষয়ে আপোনালোকে গম পাব। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। আগন্তুক অসম পুলিচ, অসম টেট বা অন্যান্য পৰীক্ষাৰ বাবে অসমীয়া আৰু ইংৰাজী মাধ্যমত যদি PDF কিতাপ কিনিব বিচাৰে তেনেহ'লে আমাৰ ৱেবছাইট assamgkpdf.com ভিজিট কৰিব। অসম পুলিচৰ বাবে সম্পূৰ্ণ চিলেবাছ কভাৰ কৰাকৈ গাইডবুকখন মাথো 85 টকাতে লাভ কৰিব। সকলোখিনি অসমীয়া মাধ্যমত পাব ইয়াতে। তো প্ৰথম এডভাৰ্টাইজমেণ্টটো যিটো আহিছিলে NIASCLৰ ফালৰ পৰা, অৰ্থাৎ নিউ ইণ্ডিয়া এচুৰেঞ্চ কোম্পানী লিমিটেডৰ ফালৰ পৰা, আৰু ইয়াৰ লাষ্ট ডেট 21 তাৰিখ, অৰ্থাৎ অহাকালি ইয়াৰ এপ্লাইৰ লাষ্ট ডেট। তো আপোনালোকে প্ৰথমতে চাই যাব, ইয়াতে এডমিনিষ্ট্ৰেটিভ অফিচাৰ স্কেল 1ৰ 300টাকৈ পোষ্ট মুকলি হৈছে। আনৰিজাৰ্ভ 21টা, SC 43টা, ST 22টা, OBC 21টা, EWS 30টা আৰু PWD 2 17টা পদ আছে। আৰু ইয়াৰ কাৰণে দৰমহাৰ নিৰিখটো যথেষ্ট ধুনীয়া, 32,000-62,315 ৰাখিছে। এলিজিবিলিটি ক্ৰাইটেৰিয়াৰ ক্ষেত্ৰত বয়সৰ সময়সীমা 21-30 বছৰ, যদি জেনেৰেল কেণ্ডিডেট হয় OBCৰ বাবে 33 বছৰ, SC ST ৰ বাবে 35 বছৰ আৰু PWD কেণ্ডিডেটে আপ টু 40 ইয়াৰলৈকে এপ্লাই কৰিব পাৰিব। ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতাৰ ক্ষেত্ৰত কৈছে গ্ৰেজুৱেশ্যন কমপ্লিট কৰা হ'ব লাগিব, যিকোনো গ্ৰেজুৱেশ্যন, আৰ্টছ, চায়েন্স, কমাৰ্চ, ইঞ্জিনিয়াৰ, যিকোনো, আৰু আপোনালোকৰ গ্ৰেজুৱেশ্যনত মিনিমাম 60% মাৰ্ক থাকিব লাগিব। কিন্তু যদি আপুনি SC ST অথবা PWD কেণ্ডিডেট তেনেহ'লে 55% হ'লেও এপ্লাই কৰিব পাৰিব। আৰু গ্ৰেজুৱেশ্যনৰ ক্ষেত্ৰত কৈছে যে 30 ছেপ্টেম্বৰ 2021ৰ আগত আপোনালোকৰ গ্ৰেজুৱেশ্যন কমপ্লিট হোৱা হ'লেহে ইয়াতে এপ্লাই কৰিব পাৰিব। তো এইকেইটা বোৰ্ডৰ কাৰণে এপ্লাই আপোনালোকে কৰিলে এক্সাম দিব লাগিব। অসমৰ 5টা চেণ্টাৰ আছে, ডিব্ৰুগড়ত আছে, গুৱাহাটীত আছে, যোৰহাটত আছে, শিলচৰত আছে আৰু তেজপুৰত আছে। আৰু ইয়াতে প্ৰথমতে এটা প্ৰিলিমছ এক্সাম হ'ব, অনলাইন হ'ব সম্পূৰ্ণ, আৰু 2 নম্বৰতে মেইন এক্সাম হ'ব, এইটো অনলাইন এক্সাম দিব লাগিব আপোনালোকে। তো এই পদকেইটাৰ কাৰণে এপ্লাই কৰিবলৈকে আবেদন মাচুলটো অকণমান বেছি, জেনেৰেল আৰু OBCৰ বাবে 750 টকা, SC ST PWD কেণ্ডিডেটৰ বাবে 100 টকা। তো অনলাইন আবেদন লৈ থকা হৈছে, অনলাইন এপ্লাই কৰাৰ কাৰণে আমাৰ ৱেবছাইট assamjobsnews.in অথবা educationforassam.com ভিজিট কৰিব, সকলো লিংক পাই যাব। তো 2 নম্বৰ এডভাৰ্টাইজমেণ্টটো হৈছে আসাম ৰাইফলছৰ ফালৰ পৰা অহা 1230টা টেকনিকেল আৰু ট্ৰেডছমেনৰ পোষ্ট, আৰু ইয়াৰ কাৰণেও আবেদন বৰ্তমান লৈ থকা হৈছে। আৰু ইয়াৰ আবেদনৰ কাৰণে সময় যথেষ্ট আছে, 25 অক্টোবৰলৈকে আপোনালোকে এপ্লাই কৰিব পাৰিব। গ্ৰুপ B আৰু C ৰ পোষ্ট মুঠ 1230টা আছে। আৰু এই পদবিলাক যদি আমি চাওঁ, মেল চাফাই কৰ্মচাৰী 107টা, মাছালচিৰ আছে, মেলৰ বাবে আছে 4টা, কুক ৰান্ধনিৰ 339টা, বাৰ্বাৰ অৰ্থাৎ নাপিতৰ আছে 68টা, চাফাই কৰ্মচাৰীৰ ক্ষেত্ৰত ফিমেলৰ বাবে 9টা আছে, আৰু ফাৰ্মাচিষ্টটোত মেল ফিমেল সকলো এপ্লাই কৰিব পাৰিব, 32টা পোষ্ট আছে। ভেটেনেৰী ফিল্ড এছিষ্টেণ্টৰ পোষ্ট আছে 9টা, এইকেইটা ল'ৰাৰ বাবে। এক্স-ৰে এছিষ্টেণ্ট ল'ৰাৰ বাবে 28টা পোষ্ট, ছাৰ্ভেয়ৰ মেল 10টা আছে, প্লাম্বাৰৰ ল'ৰাৰ বাবে 33টা, ইলেক্ট্ৰিচিয়ানৰ 43টা পোষ্ট আছে ল'ৰাৰ বাবে, আৰু আছে আপ হোলষ্টাৰ ল'ৰাৰ বাবে 14টা। আৰু ইয়াৰ পিছত ভেহিকল মেকানিকৰ 35টা, ইনষ্ট্ৰুমেণ্ট ৰিপেয়াৰ 12টা আছে, ইলেক্ট্ৰিক মেকানিক ভেহিকল 24টা আছে, ইঞ্জিনিয়াৰিং ইকুইপমেণ্ট মেকানিক আছে 3টা, লাইনমেন ফিল্ডৰ 28টা, এনেকৈ এইখিনি প্ৰায় ইলেক্ট্ৰিকেল ফিটাৰ ছিগনেললৈকে এই 42টা পোষ্ট ল'ৰাৰ বাবে। ইয়াৰ পিছত পাৰ্চনেল এছিষ্টেণ্টৰ যিকেইটা পোষ্ট আছে 19টা, এইকেইটা ল'ৰা ছোৱালী সকলোৱে এপ্লাই কৰিব পাৰিব। ক্লাৰ্কৰ কাৰণে 349টা পোষ্ট আছে, এইকেইটাতো ল'ৰা ছোৱালী সকলোৱে এপ্লাই কৰিব পাৰিব। ব্ৰিজ এণ্ড ৰোডৰ বাবে যিকেইটা পোষ্ট আছে সেইকেইটাৰ বাবে 22টা পোষ্ট আছে, ল'ৰা ছোৱালী সকলোৱে এপ্লাই কৰিব পাৰিব। ছোৱালীৰ বাবে যথেষ্ট সুযোগ আছে, ক্লাৰ্কৰ পোষ্টৰ ক্ষেত্ৰত আপোনালোকে চাব পাৰে 349টাকৈ পোষ্ট আছে। আৰু এতিয়া ইয়াতে আমি যদি ষ্টেট ৱাইজ ভেকেঞ্চি চাওঁ, অল ইণ্ডিয়া লেভেলত আহিছে এই ভেকেঞ্চিটো, আমাৰ ভাৰতবৰ্ষৰ সকলো জিলাতে আছে পোষ্ট আৰু অসমত আছে 47টা পোষ্ট। তো আপোনালোকে অন্যান্য ৰাজ্যৰ বাবে এপ্লাই কৰিব পাৰে যদি সুবিধা হয় আপোনালোকৰ। ইয়াতে বয়সৰ সময়সীমাৰ ক্ষেত্ৰত পোষ্ট অনুসৰি বয়স দিছে। তো প্ৰথমতে যিবোৰ পোষ্ট আছে টেকনিকেল লেভেলৰ, সেইবিলাক পোষ্টৰ কাৰণে 18-23 বছৰ, যদি জেনেৰেল কেণ্ডিডেট হয় OBCয়ে 26লৈকে পাৰিব, SC ST 28লৈকে পাৰিব। আৰু ইয়াৰ পিছত ক্লাৰ্ক, পাৰ্চনেল এছিষ্টেণ্ট, ফিমেল চাফাই
কৰ্মচাৰীৰ কাৰণে যিকেইটা পোষ্ট আছে সেইকেইটাৰ বাবে 18-25 বছৰ দিছে, আৰু ও বি চি হ'লে 28লৈকে পাৰিব, এছ চি এছ টিয়ে 30লৈকে পাৰিব। ছাৰ্ভেয়াৰৰ বাবে পোষ্ট যিকেইটা আছে সেইকেইটাৰ বাবে বয়সটো অকণমান বেছি দিছে, 20-28 দিছে। ভেটেনেৰী ফিল্ড এছিষ্টেণ্ট 21-23 বছৰ দিছে, ফাৰ্মাচিষ্ট 20-25 বছৰলৈকে দিছে। তো ইয়াতে পোষ্ট অনুসৰি শিক্ষাগত অৰ্হতা দিয়া হৈছে। তো আপোনালোকে আমাৰ ৱেবছাইটলৈকে আহিব, ডেছক্ৰিপশ্যনত লিংক দি দিছোঁ। তো বিশেষকৈ কিছুমান পোষ্টৰ বাবে মই আপোনালোকক কৈ দিওঁ, যেনে যিটো ক্লাৰ্কৰ পোষ্ট আছে এই পোষ্টটোৰ কাৰণে হায়াৰ ছেকেণ্ডেৰী পাছ হ'লে হ'ব, আৰু টাইপিং স্পীড লাগিব আপোনাৰ 35 ৱৰ্ড পাৰ মিনিট যদি ইংলিছ হয়, আৰু হিন্দী যদি টাইপিং কৰিব বিচাৰে 30টা ৱৰ্ড প্ৰতি মিনিটত পাৰিব লাগিব। আৰু ইয়াতে যিবোৰ ইয়াতে ট্ৰেডৰ পোষ্ট আছে, ইলেক্ট্ৰিকেল ফিটাৰ ছিগনেল লাইনমেন ফিল, এইবিলাকৰ বাবে মেট্ৰিক পাছ আৰু কিছুমানত হায়াৰ ছেকেণ্ডাৰী পাছ লগত ITI, তো যিধৰণৰ পোষ্ট আছে সেইধৰণৰ আপোনালোকক কোৱালিফিকেশ্যন লাগিব। তো যিকেইটা এক্সৰে এছিষ্টেণ্ট বা ভেটেনেৰী ফিল্ড এছিষ্টেণ্ট এইবিলাকৰ কাৰণে অন্যান্য কোৱালিফিকেশ্যন, যেনে এক্সৰে এছিষ্টেণ্টৰ কাৰণে ৰেডিঅ'লজিৰ ডিপ্ল'মা লাগিব, ভেটেনেৰীৰ কাৰণে ভেটেনেৰী ছায়েন্সৰ 1 ইয়াৰ 2 ইয়াৰ ডিপ্ল'মা লাগিব, লগত অভিজ্ঞতা বিচাৰিছে। ফাৰ্মাচিষ্টৰ বাবে হায়াৰ ছেকেণ্ডাৰী পাছ আৰু ফাৰ্মাচীৰ ডিপ্ল'মা লাগিব। তো এইদৰে যদি মেইল চাফাই কৰ্মচাৰী বা তেনেকুৱা ধৰণৰ পোষ্টকেইটা চাওঁ, সেইকেইটাত মাথো মেট্ৰিক পাছ হ'লে আপোনালোকে এপ্লাই কৰিব পাৰিব। ছোৱালীসকলৰ বাবেও একে, মেট্ৰিক পাছ হ'লে এপ্লাই কৰিব পাৰিব, চাফাই কৰ্মচাৰী, ৰান্ধনি, বাৰবাৰ এইবিলাক পোষ্টৰ বাবে। তো এপ্লিকেশ্যন ফি পে' কৰিব লাগিব আনৰিজাৰ্ভ আৰু অ' বি চি কেণ্ডিডেটে। যিকেইটা গ্ৰুপ চি পোষ্ট আছে গ্ৰুপ চিৰ বাবে 100 টকা, আৰু গ্ৰুপ বিৰ পোষ্টকেইটাৰ বাবে এপ্লাই কৰিব বিচাৰিলে 200 টকা। এছ চি এছ টি বা ছোৱালীসকলে কোনো ধৰণৰ আবেদন মাচুল পে' কৰিব নালাগে। তো প্ৰথমতে PET হ'ব, তাৰপাছত PST হ'ব, তাৰপাছত ডকুমেণ্ট ভেৰিফিকেশ্যন, আৰু একেবাৰে শেষত হ'ব ৰিটেন টেষ্ট। ইয়াতে যদি আমি এক্সাম চেণ্টাৰ চাওঁ, আমাৰ অসমত ডিফু, শ্বিলং, যোৰহাট, শিলচৰ আৰু ইয়াতে লখৰা, তেজপুৰত হ'ব ইয়াৰ এক্সামবিলাক। তো ইয়াৰ লাষ্ট ডেট আপোনালোকক কৈছোঁৱেই। তো ফুল এডভাৰ্টাইজমেণ্ট বা এপ্লাই কৰাৰ লিংক আমাৰ ৱেবছাইটলৈকে আহি আপোনালোকে পাব, assamjobsnews.inলৈকে আহিব। তো ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব। ধন্যবাদ।